নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে আজিৰ দিনটোৰ অসমীয়া ৰাখি ফল আমি প্ৰথমতে আজিৰ দিনটোৰ পঞ্চাংগসমূহ জানি লওঁ আহক আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ নৱেম্বৰ মাহৰ পোন্ধৰ তাৰিখ আৰু অসমীয়া ঊনৈছশ ছয়চল্লিছ শকাব্দৰ কাতি মাহৰ ঊনত্ৰিছ তাৰিখ আজি শুক্ৰবাৰ শুক্লপক্ষ চতুৰ্দশী তিথি আৰু ভৰণী নক্ষত্ৰ আজি ৰাস পূৰ্ণিমাও আছে আপোনালোকক ৰাস পূৰ্ণিমাৰ শুভকামনাও জ্ঞাপন কৰিছোঁ আজি সূৰ্যোদয় হ'ব পাঁচ বাজি বিয়াল্লিছ মিনিট ঊনপঞ্চাছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্ত হ'ব চাৰি বাজি তেত্ৰিছ মিনিট বাৱন্ন ছেকেণ্ডত আজি ৰাহুকাল আছে পুৱা ন বাজি ছয়চল্লিছ মিনিটৰ পৰা এঘাৰ বাজি আঠ মিনিটলৈকে আৰু আজিৰ দিনটোৰ বিশেষ শুভ সময় হ'ব দুপৰীয়া এক বাজি দহ মিনিটৰ পৰা দুই বাজি চল্লিছ মিনিটলৈ আজি জন্ম হ'লে জাতক জাতিকাৰ মেখ ৰাশি ক্ষত্ৰীয়বৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া দুখিলা যোগ হ'ব শুভকৰ্ম আৰু যাত্ৰাৰ বাবে আজি দিনটো ভাল নহয় খাদ্যত আজি তেল মাছ মাংস আদি নিষিদ্ধ আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰি আৰম্ভ কৰোঁ আহক আজিৰ দিনটোৰ ৰাশিফলসমূহ ক্ৰমান্বয়ে মেখৰাশিৰ পৰা দিনটোত বিভিন্ন প্ৰকাৰৰ বেমেজালিয়া আপোনাক মানসিকভাৱে দুৰ্বল কৰি ৰাখিব যদিও আপুনি সকলো দিশতে কম উন্নতিও অব্যাহত ৰাখিব পাৰিব মাথো আপোনাৰ মানসিক পৰিশ্ৰম কিছু বাঢ়িব নিবনুৱাই আজি নতুন কোনো উদ্যোগৰ লগত জড়িত হোৱাৰ পৰা বিৰত থকা আৱশ্যক কিয়নো আপোনাৰ আজিৰ সিদ্ধান্ত আগলৈ শুদ্ধ প্ৰমাণিত হোৱাৰ সম্ভাৱনা যথেষ্ট কম শিক্ষাৰ ক্ষেত্ৰত থকা আপোনাৰ দক্ষতাৰ বাবে আজি আপুনি জ্যেষ্ঠ ব্যক্তিৰ পৰা প্ৰশংসিত হ'ব আজি বস্ত্ৰ আদি কোনো সামগ্ৰী প্ৰাপ্তিটো আপোনাৰ আশা পূৰণ হ'ব প্ৰিয় ব্যক্তিৰ সংগ লাভ হ'লেও পৰিৱেশৰ আনন্দ অক্ষত ৰাখিবলৈ আপুনি আপোনাৰ নিজৰ আচৰণৰ ওপৰত আজি মনোযোগ বঢ়াব লাগিব মটৰ পাৰ্থক্যই গৃহসুখ নকমাবলৈ আজি আপুনি যত্ন ল'ব লাগিব কোনো ধৰ্মীয় কৰ্মত আজি আপুনি অংশগ্ৰহণ কৰিব পাৰে ব্যৱসায়ত উপাৰ্জনত আপোনাৰ সন্তুষ্টি কমিব তাৰোপৰি আজি পুৰণা পুৰণা কোনো সমস্যা সমাধানত আপোনাৰ সঞ্চিত ধন ক্ষয় হ'ব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ বিষ ৰাখিলৈ কৰ্মৰ পৰিৱেশত কোনো গুৰুত্বপূৰ্ণ দিশত আপুনি আজি আশা কৰা ধৰণেই সফলতা পাব আৰু আহিবলগীয়া সময়ত ইয়াৰ পৰা আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব নিবনুৱাৰ কোনো দিশত হোৱা সামান্য ব্যৰ্থতা চিন্তাৰ কাৰণ হ'ব পাৰে যাৰ বাবে আজি আপুনি আপোনাৰ মানসিক দৃঢ়তা বঢ়াব লাগিব শিক্ষাৰ্থীয়ে অসৎ বন্ধুৰ পৰামৰ্শত কোনো দিশত যাতে ক্ষতিগ্ৰস্ত নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক আজি আপুনি কোনো কাৰণত আপোনাৰ জ্যেষ্ঠজনৰ চাপো সহ্য কৰিব লগা হ'ব পাৰে প্ৰেমৰ দিশত নতুন কোনো ব্যক্তিৰ লগত হোৱা পৰিচয় আজি আপোনাৰ বাবে উৎসাহজনক হ'ব আন কোনোবাই আজি বিবাহৰ সংযোগত আশা কৰা ধৰণেই অগ্ৰগতি লাভ কৰিব গৃহত বিভিন্ন সৰু সৰু দিশত আজি আপোনাৰ খৰচ বাঢ়িব কিন্তু আপোনাৰ অৰ্থচিন্তা অনুভৱ নহয় কোনো সম্পদো আজি আপুনি ক্ৰয় কৰি আশা পূৰণ কৰিব পাৰিব কিন্তু গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি আপোনাৰ অধিক মনোযোগৰ আৱশ্যক ব্যৱসায়ত আপোনাৰ সন্তুষ্টি অক্ষত থাকিব আনহাতে আজি কোনো অপ্ৰয়োজনীয় ক্ষেত্ৰত আপোনাৰ খৰচ বাঢ়িব আজি আপুনি বগা ৰঙা ছয় সংখ্যা অধিক ব্যৱহাৰ কৰক আৰু গোলপীয়া ৰঙাৰ দুই সংখ্যা একেবাৰে এৰাই চলক এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ কৰ্মৰ পৰিৱেশত একাধিক কৰ্মৰ দায়িত্বই আৰু বিভিন্ন ব্যক্তিগত বেমেজালিয়ে আজি আপোনাৰ অহেতুক চিন্তাৰ কাৰণ হ'ব পাৰে কিন্তু দিনৰ শেষলৈ সকলো দিশতে কৰ্মোন্নতি অৰ্জন কৰি আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব নিবনুৱা আজিৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতা থাকিব আজি আপুনি অকস্মাত কোনো নতুন আৰ্থিক সংযোগ লাভ কৰি উৎসাহিত হ'ব পাৰিব শিক্ষাৰ্থীয়ে শিক্ষাত কমোন্নতি অব্যাহত ৰাখিবলৈ নিজৰ স্বাস্থ্যৰ প্ৰতি মনোযোগ বঢ়াওক আজি আপুনি আপোনাৰ ঘনিষ্ঠ বন্ধুৰ লগত যিকোনো কাৰণতে তৰ্ক বিতৰ্ক আদি নহ'বলৈও সাৱধানতা ল'ব লাগিব প্ৰিয় ব্যক্তিৰ সংগত কিছু উন্নত সময় আজি আপুনি অতিবাহিত কৰিব পাৰিব আপোনাৰ প্ৰিয় ব্যক্তিৰ পৰা আজি আপুনি কোনো শুভ সংবাদো লাভ কৰি উৎসাহিত হ'ব গৃহত কোনো আপোন ব্যক্তিৰ বাবে আজি আপোনাৰ খৰচ বাঢ়িব আৰু এনে ব্যক্তিৰ স্বাস্থ্যইও আপোনাক চিন্তাত ৰাখিব পাৰে ব্যৱসায় পৰিৱেশ আন দিনৰ তুলনাত আজি বহুত উন্নত আজি আপুনি নতুন কোনো আৰ্থিক সংযোগো লাভ কৰিব য'ত আপোনাৰ আৰ্থিক প্ৰতিষ্ঠাৰ আশা থাকিব আজি আপুনি বগা ৰঙা দুই সংখ্যা অধিক ব্যৱহাৰ কৰা আৱশ্যক আৰু ৰঙা ৰঙাৰ ছয় সংখ্যা একেবাৰে বৰ্জন কৰক এইবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ কৰ্মৰ পৰিৱেশত আপোনাৰ ওপৰত আজি একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্বৰ চাপ থাকিব কিন্তু দিনৰ শেষলৈ আপুনি নিজৰ কৰ্মদক্ষতাৰ বাবে নিজে সন্তুষ্টি লাভ কৰিব পাৰিব নিবনুৱাই গ্ৰহণ কৰা কোনো নতুন আৰ্থিক আঁচনিত আজি আমীয় সহযোগ লাভত উপকৃত হ'ব যদিও আজি আপোনাৰ কিছু পৰিমাণে অৰ্থচিন্তা বাঢ়িব শিক্ষাৰ্থীয়ে কোনো দিশত হোৱা সামান্য ব্যৰ্থতাত যাতে দুৰ্বল নহয় তাৰ বাবে নিজৰ মানসিক দৃঢ়তা বঢ়োৱা আৱশ্যক আপোনাৰ কোনো কৰ্মই যাতে আজি আপোনাৰ সুনামত আঘাত নকৰে তাৰ প্ৰতিও আজি আপুনি লক্ষ্য ৰাখিব লাগিব আজি প্ৰিয় ব্যক্তিৰ সংগ লাভ নহ'লেও প্ৰিয় ব্যক্তিৰ পৰা অহা কোনো শুভ সংবাদে আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰো দিব গৃহত আপোন ব্যক্তিৰ স্বাস্থ্যৰ বাবে আজি আপোনাৰ অহেতুক চিন্তা বাঢ়িব আৰু ইয়াত আপোনাৰ অহেতুক খৰচ বাঢ়িব আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগও আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে ব্যৱসায়ীয়ে নতুন কোনো আৰ্থিক যোজনাত ধন বিনিয়োগ কৰাৰ আগতে এনে দিশত থকা দক্ষ ব্যক্তিৰ পৰামৰ্শ গ্ৰহণ কৰক কিয়নো আপোনাৰ আজিৰ সিদ্ধান্তই আপোনাক আৰ্থিক ক্ষতি কৰাৰ আশংকা থাকিব কোনো অপ্ৰয়োজনীয় ক্ষেত্ৰত আজি আপোনাৰ খৰচ নাবাঢ়িবলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব আজি আপুনি বগা ৰঙাৰ দুই সংখ্যা অধিক ব্যৱহাৰ কৰক আৰু নীলা ৰঙাৰ ছয় সংখ্যা একেবাৰে এৰাই চলক এইবাৰ আমি আহোঁ সিংহ ৰাখিলৈ কৰ্মৰ পৰিৱেশত কোনো দিশত আজি আপুনি আপোনাৰ সহকৰ্মী বন্ধুৰ সহযোগিতা ল'ব লগা হ'ব যদিও দিনৰ শেষলৈ আপোনাৰ কৰ্মদক্ষতাৰ বাবে আপুনি বিভিন্নজনৰ পৰা প্ৰকৃত মৰ্যাদা লাভ কৰি সুখী হ'ব পাৰিব নিবনুৱাই কোনো অবাঞ্চিত ব্যক্তিৰ পৰামৰ্শত যিকোনো প্ৰকাৰৰ ক্ষতি নহ'বলৈ সাৱধানতা লোৱা আৱশ্যক আৰু এনে ব্যক্তিৰ লগত কৰা বন্ধুত্ব আজি আপোনাৰ বাবে বুদ্ধিমানৰ কামো নহ'ব শিক্ষাৰ্থীয়ে উচ্চ শিক্ষা গ্ৰহণৰ কোনো নতুন সংযোগ আজি লাভ কৰিব ইয়াত আপোনাৰ সৌভাগ্যৰ আশাও থাকিব আৰু আপুনি জ্যেষ্ঠজনৰ সমৰ্থনৰ লগতে সহযোগিতাও পাব আজি আপোনাৰ প্ৰিয় ব্যক্তিৰ সংগ লাভ নহ'লেও সংযোগত সুখী হ'ব পাৰিব আপোনাৰ মতামতসমূহতো আজি প্ৰিয় ব্যক্তিৰ সমৰ্থন আপুনি লাভ কৰিব গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজন কৰিব পাৰে য'ত আপুনি আজি ব্যস্ত থাকিব লাগিব অকস্মাত স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ খৰচ বৃদ্ধি নাপায় তাৰ প্ৰতিও আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব ব্যৱসায়ত উপাৰ্জনে আপোনাক চিন্তিত কৰিব পাৰে আজি অৰ্থ সংক্ৰান্ত কাৰণত আপুনি আপোনাৰ বন্ধুৰ ওচৰত প্ৰতিশ্ৰুতিবদ্ধ হ'ব আজি আপুনি বগা ৰঙাৰ ছয় সংখ্যা অধিক ব্যৱহাৰ কৰক আৰু গোলপীয়া ৰঙাৰ দুই সংখ্যা এৰাই চলিবলৈ যত্ন কৰক এইবাৰ আমি আহোঁ কন্যা ৰাখিলৈ আপোনাৰ কৰ্মদক্ষতাৰ বাবে আজি আপুনি কৰ্মৰ পৰিৱেশত জ্যেষ্ঠ বিষয়াৰ পৰা সন্মানিত হ'ব আৰু বন্ধুৰ সমাজত আপোনাৰ জনপ্ৰিয়তা বাঢ়িব কিন্তু অকস্মাত স্বাস্থ্যজনিত কাৰণত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব নালাগে তাৰ প্ৰতিও সাৱধানতা গ্ৰহণ কৰিব লাগিব নিবনুৱাই মান সন্মানৰ প্ৰশ্ন উদ্ভৱ হ'ব পৰা যিকোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ আজি সাৱধানতা ল'ব লাগিব ইয়াত আপোনাৰ আৰ্থিক প্ৰশ্নও জড়িত থাকিব কোনো ক্ষেত্ৰত আজি আপোনাৰ বন্ধুৰ লগত মতৰ অমিল হ'ব পাৰে শিক্ষাত আপোনাৰ কৰ্মোন্নতি অক্ষত থাকিব আজি নতুন কোনো সংযোগ প্ৰাপ্ত হৈ আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশাও পূৰণ হ'ব প্ৰেমৰ সম্পৰ্কক আজি আপুনি বিবাহৰ সম্পৰ্কলৈ পৰিৱৰ্তিত কৰি আশা পূৰণ কৰিব পাৰিব আপোনাৰ সুখ বাঢ়িব আজি কোনো নতুন ব্যক্তিৰ লগত হোৱা পৰিচয়ো আপোনাৰ বাবে উৎসাহজনক হ'ব মটৰ পাৰ্থক্যই গৃহসুখ নকমাবলৈ আজি আপুনি লক্ষ্য ৰাখিব লাগিব আনহাতে আজি বোকবিলাসত আপোনাৰ খৰচ বাঢ়িব ব্যৱসায়ত আপোনাৰ উপাৰ্জন কমাৰ লগতে আজি আপোনাৰ খৰচো বাঢ়িব অকস্মাত কোনো পুৰণা সম্পত্তিৰ সমস্যা উদ্ভৱ নহ'বলৈ আজি আপুনি লক্ষ্য ৰাখিব লাগিব ইয়াতো আপোনাৰ আৰ্থিক প্ৰশ্ন জড়িত থাকিব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰঙাৰ দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ তোলা ৰাখিলৈ কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ আচৰণে আজি আপোনাক সংযম বঢ়াবলৈ পৰিচিত কৰিব পাৰে আজি আপুনি আপোনাৰ পদোন্নতি বা ক্ষমতা বৃদ্ধিৰ কোনো শুভ সংকেতো আগতীয়াকৈ লাভ কৰিব নিবনুৱাই নিজৰ কোনো আৰ্থিক আঁচনি আজি আনৰ আগত যাতে প্ৰকাশ কৰি নিজেই যাতে ক্ষতিগ্ৰস্ত নহয় তাৰ প্ৰতি সাৱধানতা লোৱা অতি আৱশ্যক আজি আপুনি বিশ্বাস কৰি থকা কোনো ব্যক্তিৰ আকস্মিক বিশ্বাসভংগত আপুনি চিন্তিত হ'ব পাৰে শিক্ষাত আপোনাৰ উন্নতি অব্যাহত থাকিব আজি আপুনি আগতে বেয়া পোৱা কোনো ব্যক্তিৰ লগত সহপাঠীৰ লগত সু সম্পৰ্ক স্থাপন কৰি আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বঢ়াব পাৰিব প্ৰিয় ব্যক্তিৰ আচৰণ বা কোনো মন্তব্যত আজি আপুনি অসন্তুষ্ট হ'লেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব সংগপ্ৰাপ্তিটো কিছু উন্নত সময় আপুনি অতিবাহিত কৰিব পাৰিব আৰ্থিকভাৱে সমস্যা আজি আপুনি সমাধান কৰিব পাৰিব ব্যৱসায়ীয়ে অকস্মাত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা আজি ধন লাভ কৰিব আজি আপুনি আৰ্থিক ক্ষেত্ৰত আপোনাৰ আপুনি কৰি অহা বহুদিনীয়া পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা লাভ কৰিব আজি আপুনি বগা ৰঙাৰ দুই সংখ্যা অধিক ব্যৱহাৰ কৰক আৰু কজলা ৰঙাৰ এক সংখ্যা একেবাৰে এৰাই চলক এইবাৰ আমি আহোঁ বিশ্ব কাষীলৈ কোনো কৰ্ম সম্পাদনৰ বাবে আজি আপুনি আপোনাৰ সহকৰ্মী বন্ধুৰ সহযোগিতা ল'ব লাগিব দিনৰ শেষলৈ আপোনাৰ কৰ্মৰ বাবে আপুনি প্ৰশংসিত হ'ব কৰ্মদক্ষতাৰ বাবে আপুনি নিজেই সন্তুষ্টি লাভ কৰিব পাৰিব নিবনুৱাই বন্ধুৰ সংগত কৰা ভ্ৰমণ আনন্দৰ আৰু সফলতাৰে পৰিপূৰ্ণ হ'ব আজি আপোনাৰ আনহাতে সঞ্চিত ধন ক্ষয় হ'ব কোনো সংবাদ লাভৰ বাবে শিক্ষাৰ্থীৰ উদ্বিগ্নতা বাঢ়িব পাৰে আনহাতে কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত আপুনি সফলতা অৰ্জন কৰি আজি গুৰুজনৰ পৰাও মান লাভ কৰিব প্ৰেমৰ দিশত মতৰ পাৰ্থক্যই পৰিৱেশৰ আনন্দ যাতে কমাই নিদিয়ে তাৰ বাবে আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব আপোনাৰ প্ৰিয় ব্যক্তিৰ আচৰণতো আজি আপুনি সন্তুষ্ট হ'ব নোৱাৰিব গৃহত বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখ বঢ়াব পাৰিব পুত্ৰ কন্যাৰ পৰাও গৃহসুখ বৃদ্ধি পাব ব্যৱসায়ত আজিৰ দিনটো আন দিনৰ তুলনাত যথেষ্ট উন্নত কিন্তু কোনো ব্যক্তিৰ লগত অবাবত তৰ্ক বিতৰ্ক নহ'বলৈ আপুনি লক্ষ্য ৰাখিব লাগিব কিয়নো ইয়াৰ ফলত এনে তৰ্ক বিতৰ্কই আপোনাৰ গোপন শত্ৰু বৃদ্ধিৰ আশংকা দিব আজি আপুনি বগা ৰঙাৰ দুই সংখ্যা অধিক ব্যৱহাৰ কৰা আৱশ্যক আৰু কমলা ৰঙাৰ আঠ সংখ্যা একেবাৰে বৰ্জন কৰক এইবাৰ আমি আহোঁ ধনুৰাশিলৈ কৰ্মৰ পৰিৱেশত কোনো কৰ্মৰ অসম পূৰ্ণতা আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে আজিকোনো ব্যক্তিৰ অনুপস্থিতিও আপোনাৰ অধিক শাৰীৰিক পৰিশ্ৰমৰ কাৰণ হ'ব তাৰোপৰি যান বাহনত ভ্ৰমণত অকস্মাত যাতে আপুনি কোনো প্ৰকাৰৰ আঘাত নাপায় তাৰ প্ৰতিও সাৱধানতা ল'ব লাগিব নিবনুৱাই আজিকোনো বিশেষ ব্যক্তিৰ লগত সু সম্পৰ্ক স্থাপন কৰিব পাৰিব আৰু এনে ব্যক্তিৰ সহযোগত সামাজিক ক্ষেত্ৰত আপোনাৰ জনপ্ৰিয়তাও বাঢ়িব আপোনাৰ আজিৰ ভ্ৰমণো লাভজনক বুলি ক'ব পৰা নাযাব কিন্তু ইয়াৰ ফলত আপুনি ভাল ভৱিষ্যতৰ খুটি পুতিব পাৰিব শিক্ষাৰ্থীয়ে কোনো দিশত উচ্চ স্থান লাভ কৰি নিজৰ আত্মবিশ্বাস বঢ়াব পাৰিব আজি নৃত্য সংগীত আদিৰ ক্ষেত্ৰতো আপুনি সুনাম অৰ্জনৰ সুযোগ লাভ কৰিব প্ৰেমৰ দিশত অহেতুক কাৰণত প্ৰিয় ব্যক্তিৰ লগত আজি আপোনাৰ বাদ বিবাদ হ'ব পাৰে অৱশ্যে পৰিৱেশ নিম্নগামী নহয় মত পাৰ্থক্যই গৃহসুখ নকমাবলৈ আজি আপুনি যত্ন ল'ব লাগিব কোনো আৰ্থিক সংযোগত সফলতা অৰ্জন কৰি আপুনি উৎসাহিত হ'ব আজি আপোনাৰ ভোগবিলাসতো খৰচ বাঢ়িব ব্যৱসায়ীয়ে নিজৰ অৰ্থ সমস্যা থকাৰ পাছতো কোনো আপোন ব্যক্তিক আজি আৰ্থিক সহযোগিতা দিব লগা হ'ব পাৰে কোনো ধৰ্মীয় কৰ্মত আপুনি আজি অংশগ্ৰহণ কৰিব পাৰিব আজি আপুনি বগা ৰঙাৰ ছয় সংখ্যা অধিক ব্যৱহাৰ কৰক আৰু গোলপীয়া ৰঙাৰ দুই সংখ্যা একেবাৰে এৰাই চলক এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ কৰ্মৰ পৰিৱেশত সহকৰ্মী বন্ধুৰ সহযোগিতা আজি আপোনাৰ বাবে উল্লেখযোগ্য প্ৰমাণিত হ'ব কিন্তু অকস্মাত ভ্ৰমণ সংক্ৰান্তৰ কাৰণত আপুনি আজি কৰ্ম পৰিৱৰ্তন কৰিবলগীয়াও হ'ব পাৰে নিবনুৱাই আশা কৰি থকা কোনো শুভ সংবাদ আজি লাভ কৰিব নতুন আৰ্থিক সংযোগত ধন বিনিয়োগৰ সিদ্ধান্তও আজি আপুনি শুদ্ধ প্ৰমাণিত কৰিব পাৰিব শিক্ষাৰ্থীয়ে সৎ বন্ধুৰ সংগত অধিক মূল্যৱান সময় নষ্ট কৰিও নতুন জ্ঞান আৰু অভিজ্ঞতাৰে নিজকে পুষ্ট কৰিব পাৰিব কিন্তু কোনো সংবাদ লাভৰ বাবে আপোনাৰ আজি উদ্বিগ্নতা বাঢ়িব আজিৰ দিনটোত প্ৰেমৰ পৰিৱেশ উন্নত বুলিব পৰা নাযায় সংগপ্ৰাপ্তি হ'লেও পৰিৱেশৰ আনন্দ ধৰি ৰাখিবলৈ আপুনি নিজৰ মতামত ব্যক্ত কৰোঁতে অধিক সাৱধানতা ল'ব লাগিব গৃহত কোনো পুণ্য কৰ্মত আজি আপোনাৰ খৰচ বাঢ়িব পৰিৱেশত আপোনাৰ সন্তুষ্টি নাথাকিলেও পৰিৱেশৰ স্বাভাৱিকতা অক্ষত থাকিব ব্যৱসায়ীয়ে অৰ্থ সমস্যা সমাধানৰ বাবে কোনো আপোন ব্যক্তিৰ কাষ চাপিব পাৰে আজি আপুনি আপোনজনৰ সহযোগত অৰ্থচিন্তাৰ পৰা মুক্ত হ'ব পাৰিব আজি আপুনি বগা ৰঙাৰ ছয় সংখ্যা অধিক ব্যৱহাৰ কৰক আৰু কমলা ৰঙৰ দুই সংখ্যা একেবাৰে এৰাই চলক এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত কৰ্মক্ষেত্ৰত আজি আপুনি অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম কৰিব লাগিব কিন্তু দিনৰ শেষলৈ কিছু কিছু দিশত পোৱা কৰ্মোন্নতিত আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব নিবনুৱাই গ্ৰহণ কৰা কোনো নতুন আৰ্থিক পৰিকল্পনাত ঘনিষ্ঠ বন্ধুৰ সমৰ্থন আৰু সহযোগিতা লাভ কৰি উপকৃত হ'ব ইয়াত আপোনাৰ আৰ্থিক প্ৰতিষ্ঠাৰ আশা পূৰণ হ'ব শিক্ষাত আপোনাৰ কমোন্নতি অব্যাহত থাকিব যদিও আজি বন্ধুৰ সংগত আপোনাৰ মূল্যৱান সময় নষ্ট হ'ব আনহাতে বস্ত্ৰ আদি সামগ্ৰী প্ৰাপ্তিত আপোনাৰ আজি আশা পূৰণ হ'ব আপুনি আনন্দিত হ'ব পাৰিব প্ৰিয় ব্যক্তিৰ সংগত কিছু উন্নত সময় আপুনি আজি অতিবাহিত কৰিব পাৰিব আৰু আন কোনোবাই নতুন সংযোগ লাভত সফলতা পাব সকলো দিশতে পাৰিবাৰিক সহযোগিতাই আজি আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব আজি পুৰণা কোনো অৰ্থ সমস্যা সমাধান কৰিও আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব ব্যৱসায়ীয়ে আজি কোনো উৎসৰ পৰা অনাদায় ধনৰ আদায় পাব ইয়াৰ ফলত আপুনি অৰ্থচিন্তাৰ পৰা মুক্ত হ'ব কিন্তু কোনো আপোন ব্যক্তিক আপুনি আপোনাৰ অনিচ্ছাসত্তেও আজি আৰ্থিক সহযোগিতা দিব লগা হ'ব পাৰে আজি আপুনি বগা ৰঙাৰ দুই সংখ্যা অধিক ব্যৱহাৰ কৰিবলৈ যত্ন লওক আৰু কজলা ৰঙাৰ আঠ সংখ্যা একেবাৰে এৰাই চলক শেষত আহোঁ আমি মীনৰাশিলৈ কৰ্মৰ পৰিৱেশত কোনো শুভ সংবাদ আজি আপুনি লাভ কৰিব আৰু এনে সংবাদে আপোনাক পদমৰ্যদা দিয়াৰ লগতে পৰিৱেশত আপোনাৰ জনপ্ৰিয়তাও বঢ়াব বিভিন্ন নতুন নতুন সমস্যাই আজি নিবনুৱা মন অস্থিৰ কৰি ৰাখিব পাৰে কোনো নতুন কৰ্মৰ শুভ সংযোগ লাভ কৰি আপুনি অকস্মাত উৎসাহিত হ'ব পাৰিব কিন্তু ইয়াৰ ফলত আপোনাৰ অৰ্থ চিন্তা বাঢ়িব শিক্ষাৰ্থীয়ে আজি স্বাস্থ্যৰ প্ৰতি অধিক যত্ন ল'ব লাগিব আজি আপুনি আশা কৰি নথকা কোনো সংবাদত অহেতুক চিন্তিত হ'ব পাৰে আনহাতে শিক্ষাত থকা আপোনাৰ স্থান আৰু মান স্বাভাৱিক আৰু অপৰিৱৰ্তিত থাকিব প্ৰিয় ব্যক্তিৰ সংগত অতিবাহিত কৰা সময়খিনি অধিক আনন্দময় কৰি গঢ় দিবলৈ আজি আপুনি নিজৰ আচৰণৰ প্ৰতি মনোযোগ বঢ়োৱাৰ লগতে আপুনি নিজৰ কোনো অভ্যাসো এৰিব লাগিব গৃহত আপোনজনৰ আচৰণ আপোনাৰ অসন্তোষৰ কাৰণ হ'ব পাৰে আজি কোনো আপোন ব্যক্তিৰ স্বাস্থ্যও আপোনাৰ চিন্তাৰ কাৰণ হ'ব অকস্মাত স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ খৰচ নাবাঢ়ে তাৰ প্ৰতিও আপুনি সাৱধানতা ল'ব লাগিব ব্যৱসায়ীয়ে আজি কোনো নতুন উদ্যোগৰ লগত জড়িত হোৱাৰ আগতেই এনে দিশত থকা দক্ষ ব্যক্তিৰ পৰামৰ্শ লোৱা অতি আৱশ্যক আপুনি আজি অকস্মাত গ্ৰহণ কৰা কোনো সিদ্ধান্তত যাতে আৰ্থিক ক্ষতি বৃদ্ধি নাপায় তাৰ প্ৰতি আপোনাক অধিক সাৱধানতাৰ প্ৰয়োজন আজি আপুনি কমলা ৰঙাৰ পাঁচ সংখ্যা অধিক ব্যৱহাৰ কৰক আৰু বগা ৰঙাৰ ছয় সংখ্যা একেবাৰে এৰাই চলক প্ৰিয় দৰ্শক বন্ধুসকল অনুগ্ৰহ কৰি আজিৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব লগতে আজি ৰাশিফল চাই আপুনি কেনে পালে আৰু আপোনাৰ কেনেদৰে মিলিছে আমাক কমেণ্ট কৰি জনাব যদি আপোনাৰ কোনো ধৰণৰ প্ৰশ্ন থাকে তেতিয়াহ'লে কমেণ্ট বক্সত লিখক আমি আপোনাক সহায় কৰি অতিশয় আনন্দিত হ'ব পাৰিম অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ Nein, nein, no, nein.